কংগ্ৰেছে বিধায়কক সহজেই প্ৰলোভিত কৰিব পাৰি। প্ৰলোভন দিলেই সহজতে বিক্ৰী যায় কংগ্ৰেছী বিধায়ক। আনকি বিধায়কে কমিশন নাপালে কামৰ ঠিকা পৰ্যন্ত নিদিয়ে। শাসকীয় দলৰ এগৰাকী বিধায়কে বিৰোধী বিধায়কক এই আক্ৰমণ কৰি এই মন্তব্য কৰিছিল আৰু তাৰ পিছতে আজি বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। আমাক অন্য দলেও হাঁহিব পাৰে, আমাৰ সমালোচনা হ'ব পাৰে, সেই গতিকে আমি চেষ্টা কৰিব লাগে আমাৰ যাতে কোনো ওলাই নাযায়, মই সেইটোহে কৈছোঁ। কিন্তু এনেকুৱা গেৰাণ্টি নাই যে আমি যিসকলে কংগ্ৰেছৰ পাঁচটকীয়া সদস্য হ'লোঁ সদায় কৰিম, সদায় কৰিব, কোনোবা কোনোবা ওলাই গৈছে। কিন্তু আমি যিসকলে দলটোৰ নীতি আদৰ্শ ভাল পাইছোঁ, আমাক যিকোনো প্ৰলোভনে তেনেকৈ নিব নোৱাৰে। কংগ্ৰেছ দলক সমালোচনা কৰি বিধায়ক দিগন্ত কলিতাই মন্তব্য কৰিছে যে কংগ্ৰেছৰ তৃণমূল কৰ্মীৰ মাজত এতিয়া বিভ্ৰান্তিৰ সৃষ্টি হৈছে, কাৰণ দলটোৰ সভাপতি ভূপেন বৰাই কৰে বেলেগ মন্তব্য আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই কৰে বেলেগ মন্তব্য। ভূপেন বৰাইটো সদায় কৈয়ে থাকে যে তেওঁলোকৰ তাত মানুহ, আমাৰ তেখেতসকলৰ মানুহ যদি আমাৰ দললৈ আহে বা কংগ্ৰেছৰ পৰা মানুহ যদি ভাৰতীয় জনতা পাৰ্টীলৈকে আহে, লিডাৰ আহিলেও তেখেতে কয় আমাৰ ক্ষতি নহয়, এইটো তেখেতে সদায় কৈ থাকে। ঠিক একে সময়তে আকৌ বিৰোধী দলপতি এটা অন্য মন্তব্য ৰাখিছে যে এটা দলৰ পৰা এটা দললৈ গুচি গ'লে সেই দলটোৰ ক্ষতি হয়, এইটো স্বাভাৱিক কথা। মই এতিয়া এটা কথাই বুজি নাপালোঁ যে বিৰোধী দলপতিৰ মন্তব্যটো বেলেগ, ভূপেন বৰাৰ মন্তব্য বেলেগ, এনেকুৱা ধৰণৰ তেওঁলোকৰ দুমুখীয়া মন্তব্যই কংগ্ৰেছ দলটোক ভাঙোন কৰিব নে কংগ্ৰেছ দলটোক একত্ৰিত কৰিব। আজমলক সমালোচনা কৰিলে কি হ'ব? এটা সময়ত আজমলৰ সৈতে ভাই ভাই আছিল, গতিকে 2024ত মহাপ্ৰলয় হ'ব কংগ্ৰেছত, ট্ৰিপল ডিজিটৰ তলত থাকিব কংগ্ৰেছ আৰু সেই ইংগিত ইতিমধ্যেই আৰম্ভ হৈছে বুলি মন্তব্য কৰিলে দিগন্ত কলিতাই। মহাপ্ৰলয়ৰ মিনি উদ্দেশ্যটো তেওঁ কি ভাবি লৈছে নাজানো, মহাপ্ৰলয় কংগ্ৰেছত হ'ব, 24ত মহাপ্ৰলয় কংগ্ৰেছৰ হ'ব, এইটো 100% নিশ্চিন্ত। ট্ৰিপল ডিজিটৰ তলত কংগ্ৰেছ দল থাকিব। কংগ্ৰেছৰ তৃণমূল পৰ্যায়ৰ নেতাই বিজেপিত যোগদান কৰাৰ পিছতে শাসকীয় দলৰ বিধায়ক আৰু বিৰোধী বিধায়কৰ মাজত সৃষ্টি হৈছে ক্ৰিয়া প্ৰতিক্ৰিয়া আৰু কথাৰ অৰিয়াৰি। আনকি ভূপেন বৰাক লৈ কৰা আপত্তিজনক মন্তব্যৰ বিৰুদ্ধেও প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে দেৱব্ৰত শইকীয়াই। ধৰণৰ ৰাজনীতিটো এটা নীতি আদৰ্শৰ কথা, আপুনি কাকো বান্ধি ৰাখিব নোৱাৰে যে তুমি বন চাইন কৰা নহয়, সেইটো ৰাজনীতিটো স্বইচ্ছাৰে কৰা কথা। সেই গতিকে বৰা ডাঙৰীয়াই যিখিনি কথা কৈছে সেইটোও সঁচা যে কোনোবা মানুহ আহি থাকে গৈ থাকে, একেবাৰে এইটো মিছা নহয়।